মুখ্যমন্ত্রী উভতি ধরিলে বিধায়ক অখিল গগৈ মুখ্যমন্ত্রী পরিয়ালৰ নামত থকা সম্পত্তিৰ তালিকাৰ ৰাজহুৱা কৰাৰ দাবী জনায়ছে তাৰ পাছতহে কাৰ কাৰ নামত উইল কৰে কৰক অখিল গগৈয়ে এই মন্তব্য কৰিছে বিধানসভা অধিবেশনৰ পূৰ্বে মুখ্যমন্ত্রীৰ পৰিয়ালৰ সম্পত্তিৰ তালিকা ৰাজহুৱা কৰাৰ দাবী জনায়ছে অখিল গগৈ মুখ্যমন্ত্রীয়ে ভয় খাইছে বুলি মন্তব্য আগবঢ়াইছে অখিল গগৈ অসমৰ মুখ্যমন্ত্রীয়ে কৈছে যে তরুণ গগৈ ডাঙরিয়ার মতে গুয়াহাটির বানপানীর কারণে জোরাবাদ আর অখিল গগৈ জগরিয়া এবুলি আজি বক্তব্য দাঙি ধরেছে কিন্তু অসমৰ মুখ্যমন্ত্রীর যেহেতু সাহসটো কম গতি মূর ওপর ব্যাখ্যা দিবর কারণে সাহস নকর মই অসমৰ মুখ্যমন্ত্রীক প্রত্যাহ্বান জানাইছো যদি তেখেতৰ সাহস আছে তেখেতে মেঘালয় কেনেকৈ জগরিয়া সেইটোর এটা ধুনিয়া মেঘালয় কেনেকৈ জগরিয়া সেইটো তেখেতে এটা ধুনিয়াকে এটা ব্যাখ্যা দাঙি ধরক এটা ভিডিও দিয়ক যে মেঘালয়ের পানিয়ে কেনেকৈ বা আপনার ফ্লাড জেহাদ বুলি তেওঁ যেটো কৈছে ফ্লাড জেহাদে কেনেকৈ সম্পূর্ণরূপে অসম ধ্বংস কৰিছে গুৱাহাটী ধ্বংস কৰিছে সেইটো তেওঁ এটা প্রমাণ দিয়ক কিন্তু মোৰ মতে মানে মেঘালয়ের পানি নামি আহি নেশ্যনেল হাইওয়েত জোরাবাটত যত নামিছে তাত ড্রেইন নথকার কারণে উপযুক্ত পরিমাণের ড্রেইন নথকার কারণে গুৱাহাটীত বানপানী হয়েছে তার উপরও অকল জোরাবাটর পানির কারণে তো আর গুৱাহাটীত বানপানী হওয়া নাই তার উপরও গোটেই গুৱাহাটীত মানে কম্প্রিহেনসিভ ড্রেনেজ প্রজেক্ট নথকার কারণে গুৱাহাটীর পানিখিনি উলিয়াই নিবর কারণে সামগ্রিক একটা ড্রেনেজ ব্যবস্থা নথকার কারণে গুৱাহাটীত বানপানী হয়েছে গুৱাহাটীৰ উন্নয়ন দপ্তৰৰ মন্ত্ৰী 15 বছৰ আছিলে হিমন্ত বিশ্ব শৰ্মা বিজেপি চৰকাৰৰ দিনতো তেখেত মানে মুখ্যমন্ত্ৰীৰ নিচিনাই শক্তিশালী ভূমিকাত আছিল এতিয়াতো তেখেত মুখ্যমন্ত্ৰীয়ে অৰ্থাৎ যোৱা 15 বা 20 বছৰ শাসনকালত মুখ্যমন্ত্ৰীয়ে গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধান কৰিব নোৱাৰিলে হিমন্ত বিশ্ব শৰ্মাই সমাধান কৰিব নোৱাৰিলে গতিকে যিহেতু নোৱাৰিলে যেহেতু তেওঁ ব্যর্থ হল সেই ব্যর্থতা থাকিবর কারণে এতিয়া তেওঁ কি কৰিছে এই যোৱা সময়খিনিত তেওঁ কেবাটাও শত্রু কৰি লৈছে বানপানী প্রথম শত্রু কৰিছিলে যে তেওঁ কৈছিলে যে গুৱাহাটীত বানপানী এই কারণে হৈছে যে শিলহাকুত মানুহে বেদখল কৰিছে শিলহাকু যদি বেদখল মুক্ত কৰি দিব পাৰো গুৱাহাটী বানপানী মুক্ত হ'ব শিলহাকু বেদখল মুক্ত কৰি দিলে কিন্তু গুৱাহাটীত বানপানী শেষ কৰিব নোৱাৰে তার আগত তেওঁ কৈছিলে যে নহয় পাহাড়ৰ মানুহবিলাকে গোটেই গুৱাহাটীৰ বানপানী কৰিছে এবাৰটো কৈ দিলে যে নহয় আমি পাহাৰৰ মানুহক উচ্ছেদ কৰিব নোৱাৰোঁ মোৰ চৰকাৰ ভাগি যাব এইবোৰ ক'লেনে দুটা সত্ৰ তেওঁ নাইকিয়া হ'ল এতিয়া 3 নম্বৰ সত্ৰটো এইবাৰ আহি গ'ল তেওঁ কি ফ্লাড জেহাদ এইবাৰ ক'লে যে মেঘালয়ৰ পৰা কিছুমান শিক্ষানুষ্ঠানে পানীবিলাক এনেকুৱাকৈ জেহাদীৰ ৰূপত পঠিয়াই দিয়ে যে গুৱাহাটীখন ধ্বংস হৈ যায় গতিকে তেওঁৰ যিটো ব্যৰ্থতা তেওঁ যে 15-20 বছৰ ধৰি গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধান কৰিব পৰা নাই সেই ব্যৰ্থতা ঢকাৰ প্ৰয়াস হিচাপে তেনেকুৱা তেওঁ কাল্পনিক শক্তি কিছুমান মানে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমতে ক'ব লাগে যে তেখেতৰ সম্পত্তি কি কি আছে প্ৰথমতে ক'ব লাগে আজি মুখ্যমন্ত্ৰীয়ে কৈছে যে তেখেতৰ সম্পত্তিবিলাক ৰাজহুৱা হ'ব এতিয়া তেখেতে কৈছে যে নিউজ লাইভটো ৰাজহুৱা হ'ব কিন্তু মই সুধিব খুজিছোঁ যে মই তেখেতক সুধিব খুজিছোঁ যে নিউজ লাইফৰ লগতে তেখেতৰতো আৰু বহুত চেনেল আছে নিউজ লাইভ আছে টাইম এট আছে নৰ্থ ইষ্ট লাইভ আছে নিয়মীয়া বাৰ্তা পেপাৰখন আছে ৰামধেনু চেনেল আছে ৰং চেনেল আছে আইনা আলোচনী আছে এই আটাইবিলাক সংবাদ মাধ্যম ৰাজহুৱা হ'বনে নহ'ব এইবাৰ এই আটাইবিলাক কোঅপাৰেটিভ ছচাইটিলৈ যাবনে নাযাব প্ৰথম কথা অকল মই সংবাদ মাধ্যমৰ কথা কৈ আছোঁ তাৰপাছত তেখেতে কৈ আছে যে কাঞ্চনজুৰি বাগিচা আৰু তাৰ ৰিজৰ্ট ৰাজহুৱা হ'ব মই জনামতে অকল কাঞ্চনজুৰি বাগিচা নহয় এই মুহূৰ্তত তেখেতৰ নামত থকা তেখেতৰ পৰিয়ালৰ নামত থকা 3খন বাগিচা আমি নাম জানো তিনিচুকীয়াৰ চানমাৰী বাগিচা সৰুপথাৰৰ ৰাধাকৃষ্ণ বাগিচা তাৰপাছত আপোনাৰ কাঞ্চনজুৰি বাগিচা আৰু ঢেৰ বাগিচা আছে দেই এই 3খন বাগিচা ৰাজহুৱা হ'বনে নহ'ব এইটো 2 নম্বৰ কথা 3 নম্বৰ তেখেতে কৈছে যে গ্ৰীণ বাণী ৰিজৰ্ট এইটো ৰাজহুৱা হ'ব তেখেতে অকল বাণী ৰিজৰ্টেই আছে